মাধুরিমা আগবাইছে অমৃতঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর অমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে জ্যোতিষ আচাৰ্য অসম সন্তান ভৰতৰাজ আৰু শিক্ষাৰ ক্ষেত্ৰত জ্যোতিষ শাস্ত্ৰই কিদৰে সহায় আগবঢ়ায় বা জ্যোতিষ শাস্ত্ৰৰ জৰিয়তে শিক্ষাৰ কথা আমি কিদৰে অনুমান কৰিব পাৰোঁ আৰু জানিব পাৰোঁ সেই বিষয়ে আমি তেওঁৰ পৰা আজি বহুতো পৰামৰ্শ ল'ম আপোনালোকেও যদি এই বিষয়ে কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত অকণো পলম নকৰি আজিৰ অতিথিক স্বাগতম জনাওঁ প্ৰদা আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ ধন্যবাদ হয় আৰু ইতিমধ্যে ক'লোৱে শিক্ষাৰ ক্ষেত্ৰত জ্যোতিষ শাস্ত্ৰই কেনেদৰে কি কি সহায়ৰ হাত আগবঢ়ায় বা জ্যোতিষ শাস্ত্ৰৰ জৰিয়তে শিক্ষাৰ কথা কিদৰে আমি জানিব পাৰোঁ সেই বিষয়ে আপোনাৰ পৰা জানিবলৈ বিচাৰিম নিশ্চয় সেইখিনিলৈ যোৱাৰ আগতে প্ৰথমতে নৱবৰ্ষৰ বহু বহু শুভেচ্ছা লগতে আগন্তুক ভোগালী বিহুৰ বহু বহু শুভেচ্ছা তোমাক লগতে অসমবাসী ৰাইজক জনালোঁ ধন্যবাদ শিক্ষাৰ আমি শিক্ষা এনেকুৱা এটা বিভাগ যে আমি জীৱনত কিবা এটা ধৰি লওক নিজকে ভালকৈ এজন ভাল নাগৰিক হ'বৰ কাৰণে এজন ভাল ব্যক্তি হ'বৰ কাৰণে শিক্ষা আমাক লাগিবই নহয় জানো গতিকে শিক্ষাৰ পজিশ্যন এটা ধৰি লওক এনেকুৱা হয় যে এজন সন্তান প্ৰত্যেকটো মাক দেউতাকেই বিচাৰে যে তেওঁৰ সন্তান খুব ভাল হওক কম্পিটিশ্যন থাকেতো আজিৰ সময়টো হ'ল কম্পিটিশ্যনৰ যে সকলোৱে বিচাৰে যে আনজনতকৈ মোৰ সন্তানটো অলপ বেছি ভাল হওক সকলোৱে বিচাৰে গতিকে সেইটোৰ কাৰণে কেতিয়াবা এনেকুৱা সেই দৌৰত তাৰমানে সেই কম্পিটিশ্যন দৌৰটোত এনেকুৱা এটা পৰ্যায় আহি পৰে যে ল'ৰা সেই সন্তানটোৱে সেইটো পাৰিব নে নোৱাৰিব সেইটো নাচায় মাক দেউতাকক কিছুমান বস্তু জাপি দিব লগা হয় শেষত কিন্তু তেওঁলোকে ৰিয়েলাইজ কৰে যেতিয়া অলৰেডি দুবছৰ বা তিনিবছৰ হৈ যায় যেতিয়া দেখিলে অলৰেডি ষ্টুডেণ্টকটো হয়তো তেওঁ ল'ৰাটোক বিচাৰিছিলে যে মই কমাৰ্চ পঢ়িম কিন্তু মাক দেউতাকৰ প্ৰেচাৰত আমাৰ ফেমিলিত কোন বিজনেছ আছে বিজনেছমেন আছে গতিকে তুমি কমাৰ্চ নহয় তুমি ছায়েন্স পঢ়া বুলি জাপি দিলে গতিকে এটা সময় এনেকুৱা এটা সময় আহিল যে হয়তো দুবছৰ তিনিবছৰ পিছত তেওঁ গম পাইছে যে তেওঁ আচলতে ছায়েন্সৰ ষ্টুডেণ্ট নহয় শেষত এনেকুৱা এটা হ'ল তাৰপিছত মাক দেউতাকে ৰিয়েলাইজ কৰে যে অলৰেডি এইটো বহুত লেট হৈ গ'ল শেষত কি হ'ব সেই ব্যক্তিজনক বা সেই জাতক বা জাতিকাগৰাকীৰ কাৰণে কি এনেকুৱা হয় যে মই কি কৰিম এতিয়া সময়খিনিতো নাই লগৰবিলাক ওলাই গুচি গ'ল বহুত আগত গুচি গ'ল এতিয়া পঢ়িম নে নপঢ়িম নপঢ়াই ভাল ৰৈ যায় বহুতৰ তেনেকুৱা আধৰুৱা হয় তেনেকুৱা কনফিউজনবিলাক হোৱাৰ আগতে এটাই মাধ্যম সেইটো হ'ল জ্যোতিষ জ্যোতিষ এনেকুৱা এটা মাধ্যম যে ধৰি লওক এতিয়া যিহেতু আমাৰ খুব ভাল টপিক এটা উলিয়াইছা যে ওচৰতে সমাগত আমাৰ HSLC তাৰপিছত HSৰ এক্সামবিলাক আহি আছে ল'ৰা ছোৱালীবিলাকৰ পেৰেণ্টছবিলাক ষ্টুডেণ্টৰ লগে লগে বেছি পেৰেণ্টছবিলাক হাবাথুৰি দেখায় যে কেনেকুৱা লাইনত আমি লৈ যাম গতিকে তেনেকুৱা এটা কনফিউজন হোৱাৰ আগত বেটাৰ গৈছে যে আপুনি জ্যোতিষৰ লগত পৰামৰ্শ কৰক তেওঁ আপোনাক চাজেষ্ট কৰিব কিটো লাইনত গ'লে আপোনাৰ কাৰণে ভাল হ'ব কনফিউজন ধৰি লওক আপোনাৰ সেই টপিকটো লৈ আপোনাৰো কনফিউজন যিজন ধৰি লওক আপুনি আজিকালি নেটত ইণ্টাৰনেট লৈ আপুনি চাব পাৰে নিজৰ মোবাইলটোতে আছে আজিকালি নিজৰ মোবাইলটোতে আপুনি মানে এষ্ট্ৰলজি হেৰি পোৱা যায় এপ পোৱা যায় আপুনি তাৰ তাকো ডাউনলোড কৰি পেলাই আপুনি অকণমান আইডিয়া এটা ল'ব পাৰে যদি পৰা নাই যদি দেখিছে যে আপুনি কনফিউজ তাতেও ধৰি লওক কিছুমান কনফিউজন থাকে যদি পৰা নাই তেতিয়া কোনো এক্সপাৰ্টৰ লগত আপুনি কথা পাতক নিশ্চয় আপোনাৰ লাইনটো আপোনাক ক্লিয়াৰ কৰি দিব যে আগলৈকে তেওঁ কমাৰ্চ ভাল হ'ব নে আৰ্টছ ভাল হ'ব নে তেওঁ ছায়েন্সেই পঢ়িব তেওঁ টেকনিকেল লাইনতে যাব নে তেওঁ অন্য এটা লাইন ল'ব নে তেওঁ এইবোৰ বাদ দি পেলাই তেওঁ হয়তো কমপ্লিটলি কালচাৰেল এখন ৱৰ্ল্ডলৈ গুচি যাব তেওঁ হয়তো নপঢ়িব পাৰে বুজি পালে তো সেইটো কাৰণে গৈছে যে ইয়াৰ একমাত্ৰ মাধ্যম হ'ল জ্যোতিষ
জ্যোতিষ এনেকুৱা এটা সাবজেক্ট যত নেকি আমি একদম ক্লিয়ারলি বুঝি পাই যাওঁ যে আগলৈকে তেওঁৰ কাৰণে কি হ'ব। হয়, এতিয়া এপৰ কথা আপুনি উল্লেখ কৰিছে, এপলৈকে নাযাওঁ কাৰণ আপুনি যিহেতু সদ্যহতে আমাৰ কাষত আছে, গতিকে আপোনাৰ পৰা জানিবলৈ বিচাৰিম যে শিশু বা ষ্টুডেণ্ট এটা, ল'ৰা ছাত্ৰ এজন বা ছাত্ৰী এগৰাকীয়ে কিদৰে লাইনটো নিৰ্বাচন কৰিব, সেইটো কিহৰ ভিত্তিত আমি জানিব পাৰিম? চিম্পল, কিছুমান চিম্পল ৱে দিছোঁ যে আজিকালি আচলতে আমি সকলোৱে কিছু কথা নিজৰ জনা উচিত। এটা সময় আছিলে যে মাক দেউতাকে নিজৰ মানে ল'ৰা ছোৱালীৰ কুস্তিবোৰ নিজেও নাচাইছিল আৰু আনকো চাব নিদিয়ে, সেইটো এটা বিৰাট ডাঙৰ ভুল ধাৰণা এটা লৈ আছে। গতিকে মই এইটো নকওঁ, যিহেতু আপোনাৰ মোবাইলত গোটেই নাপায়, গতিকে আপুনি কেনেকৈ আপোনাৰ ল'ৰাটো কয় বা ছোৱালীজনী কয় যে আপুনি তুমি কুস্তিখন চাব নোৱাৰা, মোবাইলত যেতিয়া আহি গ'ল আপোনাৰ সোঁৱৰণীখনটো লুকাই থাকি গ'ল, নহয় জানো? তো এতিয়া হৈছে যে কথাবোৰ লুকুৱাব নালাগে, এতিয়া কথাবোৰ সকলোকে ভালকৈ জনাই দিওঁ। গতিকে চিম্পল হ'ল যে যেতিয়া আমি সকলোৱে জানো যে ৰাশি আছে, আমাৰ বাৰটা ৰাশি আছে, গতিকে সেই বাৰটা ৰাশিৰ লগে লগে বাৰটা লগ্নও আছে। গতিকে ৰাশিৰ ওপৰত নহয়, সদায় লগ্নটোৰ ওপৰতেই আমাৰ লাইফটোৰ তাৰমানে আমি আমাৰ ব্যক্তিত্বটো বিচাৰ কৰা হয়। মই কেনেকুৱা ব্যক্তি, তুমি কেনেকুৱা ব্যক্তি, সেই লগ্নটোৰ ওপৰত বেছ কৰে। গতিকে লগ্নটোৰ ওপৰত যেতিয়া বেছ কৰে, সেই লগ্নৰ লগত ফ্ৰেণ্ডলি, লগ্নৰ অধিপতি, চাপ'জ এক্সাম্পল হিচাপে দিছোঁ যে মেঘ লগ্ন, মেঘ লগ্নৰ জাতক বা জাতিকা, তেওঁৰ অধিপতি মঙল। মঙলৰ অৱস্থান ক'ত, মঙল গ্ৰহটো ক'ত বহিছে, নিজৰ জন্মৰ বাৰটাৰ যিটো চক্ৰ আছে, সেই চক্ৰটোৰ বাৰটা ঘৰত কোনটো কোনটো ঘৰত বহি আছে, কাৰ ঘৰত বহি আছে, কিমান ডিগ্ৰীত বহি আছে, এইখিনি বস্তু তেওঁ যেতিয়া জানিব, জনাটো জৰুৰী আচলতে। মই এইকাৰণে কওঁ সকলোৱে জানিব লাগে, সকলোৱে অলপ অলপ জনাটো উচিত। জানি ল'লে নিজৰ অন্তত নিজৰ লাইফৰ ক্ষেত্ৰত আমি যদি অকণমান, কোনে জানে জানেনে, যি এতিয়াও মই এনেকুৱা দেখিছোঁ সৰু ল'ৰা ছোৱালী আছে, তেওঁলোকে কিন্তু পঢ়াৰ উপৰিও এই ইয়াৰ ওপৰতো খুব ষ্টাডি কৰি আছে। কাৰণটো হ'ল যে তেওঁলোকে, মই খুব ভাল পাইছোঁ কাৰণ তেওঁলোকে যেতিয়া ষ্টাডি কৰিছে নহয়, এই ষ্টাডিয়ে, মই এইটো কোৱা নাই যে তেওঁ আগলৈকে জ্যোতিষী হ'ব, কিন্তু এইটো বস্তু কনফাৰ্ম হৈ গ'ল, তেওঁ নিজৰ লাইফটো ডিচিশ্যন ল'ব সময়ত তেওঁ কনফিউজন নহয়, যে তেওঁ নিজেও এটা অংক কৰি ল'ব পাৰিব যে মোৰ প্ৰেজেণ্ট পিৰিয়ডটো কেনেকুৱা, এই সময়ত মই এইটো কাম কৰিলে ভাল হ'ব নে নহ'ব, যদি নহয় অলপ ৰৈ যোৱাটো ভাল হ'ব নেকি, নে কমপ্লিটলি কামটো নহ'বই মোৰ, বুজি পালা? তো সেইটো কাৰণে গৈছে যে আমি সকলোৱে অকণমান হ'লেও নলেজ থকাটো জৰুৰী। তো এতিয়া ধৰি লৈ যে তেওঁৰ লগ্নৰ অধিপতি মঙল, তে মঙলৰ মানে মঙল গ্ৰহটোৰ অৱস্থান কেনেকুৱা আছে, তে মঙলে কৈছে যে লগ্ন তাৰমানে নাম্বাৰ ওৱান হাউচ, ফ'ৰ্থ হাউচ, ছেভেন, এইট আৰু টুৱেলভ হাউচত মাংগলিক বুলি কওঁ। মাংগলিক বুলি কোৱাৰ লগে লগে সেই মঙলৰ অৱস্থানটো ক'ত, কোনটো ঘৰত বহি আছে আৰু কি ৰাশিত বহি আছে, সেই ৰাশিটোৰ লগত মঙলৰ সম্পৰ্কটো কেনেকুৱা, লগ্নটোৰ সম্পৰ্কটো কেনেকুৱা, সেইখিনি যেতিয়া তেওঁ বিচাৰি পাই যাব, তেতিয়া তেওঁ গম পাই যাব তেওঁ আগলৈকে তেওঁ কি কৰিব, তেওঁ এজন সবল মনৰ ব্যক্তি, ব্যক্তিত্ব থকা মানুহ, নে তেওঁৰ মানে কনফিউজড, মানুহজন কনফিউজড, মানে আগলৈ মই কি কৰিম মই নাজানো, বুজি পালে, হ'ব পাৰে নে হ'ব, আগলৈ কামটো হ'ব পাৰে নে নহয়, আগলৈ কামটো হ'ব, দুটা বেলেগ বস্তু, নহয় জানো? গতিকে সেই তেতিয়া সেই ব্যক্তিজনে কনফাৰ্ম হৈ যায় যে নহয় আগৰ এই সময়খিনি মোৰ এনেকুৱা হ'ব, হ'ব হ'ব পাৰে নহয় হ'ব, যে তেতিয়া আমি এনেকুৱা হিচাপত যদি আমি আগবাঢ়ি যাওঁ, নিশ্চয় আগলৈ মোৰ প্ৰব্লেম নহ'ব, তো মই বিজ্ঞান পঢ়িম নে আৰ্টছ পঢ়িম নে কমাৰ্চ পঢ়িম, তেতিয়া তেওঁৰ লাইনটো ক্লিয়াৰ, তেওঁ নিজে বিচাৰি পাব। যদি তেতিয়ালৈকে যিহেতু বহুতে ধৰি লওক এই বিষয়ে অজ্ঞাত, গতিকে তেওঁলোকে হয়তো বিচাৰি নাপাব পাৰে, গতিকে তেনেকুৱা ব্যক্তিসকলে সদায় জ্যোতিষৰ ওচৰত যাওক, প্ৰশ্ন কৰক, তেওঁক লগ্নৰ ওপৰত বিচাৰ কৰি আছে নে ৰাশিৰ ওপৰত কৰি আছে প্ৰশ্ন কৰক, সেইখিনি তেওঁ জনা অধিকাৰ আছে, সেই প্ৰচাৰ সেইটো যেতিয়া জানি ল'ব, জানি লৈ পেলাই তেওঁ যেতিয়া দেখিব তেওঁ মোৰ যিটো কেলকুলেশ্যন কৰিছে মানে কাৰেক্ট কৰিছে, তাৰপিছতো যদি কনফিউজন আছে আৰু এজনৰ ওচৰত যাওক, দুজন সদায় কৈছে এক্সপাৰ্ট কমেণ্টছ সদায় দুটা, এজনৰ যদি কনফিউজন থাকে আন এজনৰ পৰা লওক, লৈ তাৰপিছত তেওঁৰ ডিচিশ্যন লওক যে কি কৰা উচিত, সেইটো হ'ল তেওঁৰ যেনে ধৰি লওক ষ্টিমটো কেনেকুৱা ল'ব যাতে ভৱিষ্যতে যাতে ভুল হৈ নাযায়। ধৰি লওক এনেকুৱা হৈ গ'ল যে কিছুমান ল'ৰা ছোৱালী আছে যে যিসকল ভাল ল'ৰা ছোৱালী, সচেতন পেৰেণ্টছ বুলিয়েই নকওঁ মই, এনেকুৱা ল'ৰা ছোৱালী দেখোঁ আমি ৰিজাল্টবিলাকত দেখোঁ যে একদম টপ, যিটো চবতকৈ টপ কৰে, একদম দুখীয়া ঘৰৰ ল'ৰা। হয়, আমি কথা পাতিম এই বিষয়ে, এই বিষয়ে আৰু বহুত জানিবলগীয়া আছে, কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে, আমি বিৰতিটো লৈ ল'ব লাগিব। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতেই পুনৰ উভতি আহিম আৰু পাতিম বহুতো কথা, গতিকে চাই থাকিব মাধুৰিমা।
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে জ্যোতিষ আচাৰ্য অসম সন্তান ভৰত ৰাজ আহক তেওঁৰ হৈতে আমি পুনৰ কথা পাতো হয় আৰু ভৰত আমি কথা পাতি আছিলোঁ যে খুব দুখীয়া ঘৰৰ লৰা বা ছোৱালীয়ে কেতিয়াবা খুব টপ কৰা ভাল ৰিজাল্ট কৰা দেখা যায় দেখিছো যোৱাবাৰো হৈছে তেনেকুৱা তো এতিয়া হ'ল যেতিয়া মাক দেউতাক সঁচাতে নাছিল নে হয়নে হয়তো চাগে দেউতাকে গমেই নাপায় ল'ৰাটো সঁচাকৈ এনেকুৱা এটা ৰিজাল্ট কৰিবনে বা ছোৱালীজনী এনেকুৱা এটা ৰিজাল্ট কৰিবনে আমি কথা পাতিম ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছো হেল্ল' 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 হয় কোনে কৈছে মই আপোনাক গটেপৰা কৈছিলোঁ ক'ব কি জানিবলৈ বিচাৰিছে মোন ডেট অফ বাৰ হ'ল 15 মাৰ্চ 1987 যেতিয়াই এনেকে ফোনেৰে ক'ব আপুনি 15 মাৰ্চ নহয় আচলতে 16 মাৰ্চত আপোনাৰ জাতক 16 মাৰ্চটোহে আপুনি বাৰ্থডে হিচাপে চেলিব্ৰেট কৰিব দেই আচ্ছা যি নহওক বাৰু বৰ্তমান দশা ৰাহুৰ চলি আছে কন্যা ৰাশি আৰু মীন লগ্ন বৰ্তমান দশা ৰাহুৰ চলি আছে ৰাহুৰ অন্তৰ্দশাত কেতু 29 মাৰ্চলৈকে অকণমান কনফিউজন এটা আছে 29 মাৰ্চলৈকে ৰাহুৰ লগত কেতু ৰাহুৰ লগত কেতু থাকিলে মানুহৰ কি হয় কালসৰ্প এইখিনি সময়ত বিৰাট প্ৰবল যুগত আছে গতিকে আপুনি কোনো এটা লাইন আপুনি কাৰেক্টলি পাবৰ কাৰণে অকণমান সময় লাগিব যদি পাৰে কৈছে তাৰ কাৰণে কৈছে অলপ ধৈৰ্য ৰাখক ৰাহুৰ লগত কেতু গৈ শুক্ৰ অহাৰ লগে লগে আপোনাৰ কাৰণে খুব সুন্দৰ হ'ব শুক্ৰৰ যিটো অৱস্থান শুক্ৰ একাদশত বহি আছে আপোনাৰ কাৰণে আইভাৱতে বহি আছে গতিকে ৰাহুৰ লগত শুক্ৰ কিন্তু খুব ভাল ৰিজাল্ট দিব তেতিয়ালৈকে কৈছে যে 29 মাৰ্চটো পাৰ কৰক বহাগৰ পৰা খুব সুন্দৰ সময় ধৈৰ্য ৰাখিব ধন্যবাদ আমিও শুভেচ্ছা জনাইছোঁ তেওঁলৈ আৰু আমি কথা পাতি আছিলোঁ ৰিজাল্ট সম্পৰ্কে হয় তো যিসকল সচেতন পেৰেণ্টছ বুলি কৈছোঁ গতিকে বা লগতে সচেতন ষ্টুডেণ্ট তেওঁলোকে এইটো অলৰেডি প্লেন কৰি লৈছে কেনেকৈ পঢ়িব কি পঢ়িব নিজৰ ল'ৰা ছোৱালীক কেনেকৈ গাইড দিব ক'ত পঢ়াব কি কৰিব এভৰিথিং প্লেনড ভেৰি গুড কিন্তু কিছুমান এনেকুৱা ব্যক্তি আছে কিন্তু আমি যদি সেইটোৰ কেলকুলেশ্যন কৰোঁ যদি পাৰ্চেণ্টেজত চাওঁ খুব বেছি 20% পেৰেণ্টছ আছে বা 20% ল'ৰা ছোৱালী আছে যিয়ে নিজৰ প্লেনখিনি অলৰেডি কৰিছে কিন্তু বাকী 80% কিন্তু কনফিউজ কোনোবাটো হয়তো পাছ কৰিবনে সেইটোতে ডাউট আছে হয়তো পঢ়াই নাই আজিলৈকে হয়তো পৰীক্ষা আহি পালে এতিয়ালৈকে হয়তো চাগে কিতাপখন খোলাই নাই কোনোবাই হয়তো ট্ৰাই কৰি আছে আৰম্ভ কৰি আছে মন বহাব পৰা নাই কাৰোবাৰ হয়তো ঘৰুৱা কিছু প্ৰব্লেম বা ক'ৰবাত হয়তো এনেকুৱা চিটুৱেশ্যন আছে যে ঘৰত হয়তো পঢ়াৰ কোনো এটা পৰিৱেশেই নাই বহু ধৰণৰ সমস্যা আছে এই 80% কিন্তু বহুত সমস্যা থাকে দেই তো এইসকলৰ কাৰণে কৈছে তেওঁলোকে কেতিয়া কি কৰিব লাগে সদায় জ্যোতিষৰ পৰামৰ্শ ল'ব লাগে যে যদি চাপ'জ আপুনি আজিলৈকে কিতাপ খুলিব পৰা নাই কিয় এনেকুৱা কি কাৰণ কাৰণ আমিতো সকলোৱে জানো যে এই ফেব্ৰুৱাৰী মাহতে একদম জীৱনৰ অত্যন্ত স্পেচিয়েল এক্সাম দুটাই আছে তাতে জানো গতিকে সেই এক্সামত মই কেনেকুৱা ৰিজাল্ট হ'ব গতিকে সেইখিনি এতিয়ালৈকে কিয় মানে চিৰিয়াছ হোৱা নাই নিশ্চয় ক'ৰবাত প্ৰব্লেম আছে প্ৰব্লেমটো জেনেৰেলি ধৰি লওক বোলে দেউতাকৰ ফিনেন্সিয়েল পজিশ্যনটো ভাল নহয় কেতিয়াবা দেউতাকৰ কিছুমান আমি দেখোঁ যে পেৰেণ্টছৰ দেউতাকৰ উৎপাত দেউতাকে হয়তো ৰাতি অকণমান খাই বৈ আহিছে হুলস্থুল এটা পৰিৱেশ সৃষ্টি কৰিছে ল'ৰাটো বা ছোৱালীজনী হয়তো পঢ়িব দিয়া নাই বা ল'ৰাটোক অন্যান্য কামত বিজি কৰাই দিছে তেনেকুৱা দেখা যায় বহুত সমস্যা তাৰ উপৰিও কিছুমান এনেকুৱা আছে যে হয়তো যে দেউতাকে দিছে ছাপৰ্ট দিছে গোটেইখিনি ছাপৰ্ট দিছে কিন্তু ল'ৰাটো কিন্তু পঢ়িব পৰা নাই কিয় পৰা নাই এইখিনি বস্তু জানিবৰ কাৰণে কৈছে যে প্ৰথমতে চিন্তা কৰক যে মই সংখ্যা হিচাপে মই আগতেও কৈছিলোঁ সংখ্যা তেওঁৰ লাকী নাম্বাৰ কোনটো লাকী নাম্বাৰ বুলি কোৱাৰ লগে লগে নিজৰ জন্ম তাৰিখ মাহ চন গোটেইকেইটা সংখ্যা যোগ কৰাৰ পিছত যিটো ছিংগল নাম্বাৰ পাব সেইটোৱে লাকী নাম্বাৰ আৰু যোনটো যিটো তাৰিখত তেওঁৰ জন্ম সেইটো হ'ল তেওঁৰ জন্ম তাৰিখ এই দুটাৰ লগত কৈছে যে সেই দুটাৰ অধিপতি কোন আমি আগতেও কৈছোঁ গতিকে অকণমান আজিকালি নেট চাৰ্চ কৰিলে চব পায় গোটেইখিনি পাই যাব তাৰ সেই লাকি তাৰ কালাৰটো উলিয়াই লওক সেই কালাৰ মতে গৈছে তাৰ দিশটো আপুনি পাই যাব সেই দিশ মতে গৈছে আপুনি আপোনাৰ কাৰণে পূব দিশটো বেছি ভাল নে পশ্চিম ভাল নে উত্তৰ ভাল নে দক্ষিণ ভাল আপুনি সেই দিশকেইটা নিজৰ নিৰ্ণয়ন কৰি লওক তাৰপিছত সেই মুৱা হৈ আপুনি পঢ়ক নিশ্চয় গৈছে আপুনি অলপ হ'লেও আপোনাৰ লাইফত পৰিৱৰ্তন আহি যাব পঢ়াৰ আগতে যদি আপুনি আধা ঘণ্টা পঢ়িছিল আপুনি 1 ঘণ্টা পঢ়িব
সেইখিনি বস্তু যদি আগৰ পৰা কৰি যায় তো নিশ্চয় যদি আজি যদি আৰম্ভ কৰে মোৰ কথাটো হ'ল যদি আজিও যদি তেওঁ আৰম্ভ কৰে হয়তো এই ওচৰৰ পৰীক্ষাটো বৰ ভাল নহ'ব পাৰে তাৰপিছত দুবছৰ পৰীক্ষা কিন্তু বিৰাট ভাল হ'ব সেইটোৱে মোৰ মানে ক'ব লগা উদ্দেশ্যটোহে এইটোৱে যাতে আমি নিজৰ মাইনাছ পইণ্ট আৰু প্লাছ পইণ্টখিনি আমি সকলোৱে নিজে নিজে জানাটো উচিত জানি লওঁ তেতিয়া সেইটো নিশ্চয় জীৱনৰ কাৰণে খুব উপকাৰী হৈ পৰে আমি কথা পাতিম আৰু জানিম প্লাছ মাইনাছৰ কথা যোগ বিয়োগৰ কথা কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জ্যোতিষ আচাৰ্য অসম সন্তান ভৰত ৰাজৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি যোগ বিয়োগৰ কথা জানি আছিলোঁ হয় তেনেকুৱা আমি বহু ধৰণৰ উপায় কিছুমান আছে কিন্তু আমি খুব কম সময়ৰ ভিতৰত বহুত কথা কৈ যাব নোৱাৰোঁ আচলতে তেতিয়া বেয়াও লাগে কিন্তু তথাপিও ক'ম যে বহুতে হয়তো প্ৰগ্ৰেমটো চাই কনফিউজ কি কৰিম এতিয়া এইখিনি সময়ত কিবাটো যদি সঁচাকৈ সৰু এটা উপায় যদি দিলেহেঁতেন মোৰ ল'ৰা বা ছোৱালীজনীৰ কাৰণে মই কিছুমান সৰু সৰু উপায় কিছুমানো দিম যেনে ধৰক যে আমি সকলোৱে জানো যে বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী হ'ল মা সৰস্বতী গতিকে মা সৰস্বতীৰ পূজা কৰাটো নিয়মিতভাৱে সকলোৰ কাৰণে খুব জৰুৰী এইটো এনেকুৱা নহয় যে সৰু ল'ৰা ছোৱালীয়ে কৰিব লাগে ডাঙৰেও কৰিব লাগে আচলতে কাৰণ আমাক বিদ্যা মৰাৰ আগদিনাখন লাগিব জ্ঞান আমাক লাগিবই তো সঁচাই কৈছে মা সৰস্বতীৰ কাৰণে কৈছে আমি কেনেকৈ কৰিম সদায় কৈছে নিজৰ পূজাঘৰত আপুনি মা সৰস্বতীৰ যন্ত্ৰ এটা স্থাপন কৰক ফটোখন বা মূৰ্তিটোতকৈ বেছি ইম্পৰ্টেণ্ট হয় যদি পাৰে আপুনি মা সৰস্বতীৰ যন্ত্ৰ এটা স্থাপন কৰক যদি পাৰে তাক পূৰা যজ্ঞৰে প্ৰাণ প্ৰতিষ্ঠা কৰি পেলাই আপুনি আপোনাৰ মন্দিৰত ৰাখক যদি পাৰে তাৰপিছত কাৰণ আজিকালি যন্ত্ৰ এভেইলেবল মই এইটো কাৰণে কৈছোঁ যে যন্ত্ৰ পোৱা যায় ধৰি লওক কোনোবা এটা ট্ৰেড ফেয়াৰ হ'ল বা কিবা এটা হ'ল আজিকালি তাৰমানে হেল্ল' নমস্কাৰ কোনে কৈছে মই ৰুমা কৈছিলোঁ ক'ব ক'ব কি জানিবলৈ বিচাৰিছে হয় ক'ব জন্ম তাৰিখটো ক'ব তাৰ আপোনাৰ জন্ম হৈছে 2015 হয় তাৰিখটো আৰু মাহটো তাৰিখটো আপোনাৰ 28 তাৰিখে ছেপ্টেম্বৰৰ ছেপ্টেম্বৰৰ 28 তাৰিখ সময় কিমান আছিলে ৰাতিপুৱা 9:10 হয় ৰাখিটো মীন ৰাখি হয়নে হেল্ল' অমীন ৰাখি মীন ৰাখি হয় প্ৰশ্ন কৰক হয় কি জানিবলৈ বিচাৰিছে তেওঁৰ বিষয়ে তাই তাৰমানে জীৱনটো কেনেকুৱা হ'ব কি কৰিব তাই তাৰ ভৱিষ্যতটো কোনোবাই হয়তো ক'ব পাৰে যে লগ্নতে শনিটো আছে আপোনাক কুষ্টিখন হয়তো চাই ক'ব পাৰে শনিয়ে দিগদাৰ কৰিব শনিৰ কাৰণে যদি কেতিয়াও কোনো ধৰণৰ প্ৰতিকাৰ নকৰে আপোনাৰ ছোৱালীজনী একদম বিৰাট শান্ত হ'ব খুবেই ভাল ছোৱালী হ'ব বৰ্তমান শনিৰে দশা অন্তৰ্দশাত চন্দ্ৰ চন্দ্ৰ মানে মা গতিকে এই সময়টো 25 ফেব্ৰুৱাৰীলৈকে কিন্তু অকণমান বেয়া এইখিনি সময়ত মাকৰ অকণমান স্বাস্থ্য বেয়া হ'ব পাৰে বা মাকৰ কাৰণে অকণমান অসুস্থতা দেখা যায় বা ঘৰুৱা কিছু সমস্যা আপোনাৰ অলপ থাকিব 25 ফেব্ৰুৱাৰী 2017 তাৰপিছতে কিন্তু সময়খিনি লাহে লাহে ক্ৰমান্বয়ে সলনি হ'ব আগলৈকে কৈছে উচ্চ শিক্ষাৰ যুগ আছে আৰু তেওঁৰ জন্মৰ পিছত দেউতাকৰ যিটো পজিশ্যন অত্যন্ত সুন্দৰ আমি দেখি আছোঁ দেউতাকৰ পজিশ্যন মাকৰ পজিশ্যন খুব সুন্দৰ আমি দেখি আছোঁ কিন্তু আগলৈকে কৈছে যদি পাৰে সদায় গুৰু গ্ৰহৰ প্ৰতিকাৰ তেওঁৰ কাৰণে অনিবাৰ্য গুৰু আৰু চন্দ্ৰ এই দুটা প্ৰতিকাৰ সদায় লগত ৰাখিব সৰুৰ পৰাই ৰাখিব নিশ্চয় কৈছে আগলৈকে তেওঁৰ কাৰণে অন্ততঃ আপুনি খুব ডাঙৰ ইনভেষ্টমেণ্ট কৰিব নালাগে আপোনাৰ ছোৱালীজনী এটা নিজে এটা ডায়মণ্ডৰ নিচিনা প্ৰাণ প্ৰতিষ্ঠা পূজা কৰি যদি আপুনি মন্ত্ৰ আপোনাৰ এতিয়া ধৰি লওক আপুনি মানে ইজিভাৱে আপুনি দোকানৰ পৰা কিনিলে কিনি যেতিয়া আপুনি ধৰি লওক মন্দিৰত ৰাখিলে তাৰ আচলতে তাৰ গুণাগুণটো নাথাকে তাক সেইকাৰণে কৈছে যে আপোনাৰ যি পূজাৰী আছে যি ঘৰুৱা পূজাৰে তেওঁৰ হতুৱাই প্ৰাণ প্ৰতিষ্ঠা পূজা কৰি পেলাই আপোনাৰ মন্দিৰত আপুনি স্থাপন কৰক তাক নিয়মিতভাৱে পূজা আপুনিও কৰক আপোনাৰ সন্তানটিকো পূজা কৰিবলৈ শিকাওক দেখিব এটা সময়ত লাহে লাহে তাৰ এনাৰ্জি লেভেলটো বহুত খুব সুন্দৰ তাৰমানে মূৰ্তিতকৈ যন্ত্ৰৰ যিটো
এনাৰ্জি টু বিৰাট পাৱাৰফুল হয়। আমাৰ নৰ্থ ইষ্টত ইয়াৰ বেছি প্ৰচাৰ নহয় বা বেছি ব্যৱহাৰ নহয়, কিন্তু লাহে লাহে অকণমানকে আহি আছে। তো সেয়া হ'ল এটা উপায়। আনটো উপায় হ'ল যে আমি সচৰাচৰ দেখোঁ যে আমি জেমছ থেৰাপি কৰোঁ, জেমছৰ উপায় কৰে। কিন্তু জৰুৰী নহয় যে ষ্টুডেণ্ট কাৰণে আপুনি পান্না পিন্ধিবই লাগিব, বহুতৰ এটা ভুল ধাৰণা এটা আছে। গতিকে মোৰ এতিয়া পঢ়া ষ্টুডেণ্ট, গতিকে এটা পান্না পিন্ধাই দিওঁ, সেইটো যাতে কেতিয়াও নকৰে। কাৰণ পান্না পিন্ধিবলৈ তেওঁৰ লগ্ন লধি মিত্ৰ নেশটো জানি ল'ব লাগিব, সেইটো এটা উপায়। তাৰপিছত কৈছে তেওঁৰ কাৰণে ফেভৰেবল যিটো দিশ, কোনটো দিশৰ কাৰণে তেওঁৰ কাৰণে শুভ, সেইটো দিশ তেওঁ নিৰ্বাচন কৰি উলিয়াই লওক। পঢ়া শুনা কৰাটো উচিত হ'ব। আমাৰ হাতত সময় নাই ভৰত, একেবাৰে সময় তাকৰ। গতিকে বহুখিনি উপায় আপুনি দিলে, চেষ্টা কৰিছো। হয়, আমি আশা কৰিছো যিসকল আগন্তুক পৰীক্ষাৰ্থী আছে তেওঁলোকে এই উপায় যদি মানি চলে তেওঁলোকৰ ভৱিষ্যত জীৱন ভাল হ'ব, শিক্ষাগত দিশটো খুব সুন্দৰ হ'ব। আৰু আপুনি আহিলে, অনুষ্ঠান দিলে, বহুখিনি পৰামৰ্শ দিলে, আপোনাক ধন্যবাদ জনাইছো। ধন্যবাদ, তুমি মোক মাতি আনিলা, বহুত বহুত ধন্যবাদ। হয়, আৰু আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি জ্যোতিষ আচাৰ্য, অসম সন্তান ভৰত ৰাজ। তেওঁৰ পৰা শিক্ষা সম্পৰ্কে বহুতো কথা আজি আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, গতিকে মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ, গডৰেজ ইজি উইণ্টাৰ ৱাশ, উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি, ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে, একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট, হকিন্স প্ৰেছৰ কুকাৰ, আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি, লিয়া আগৰবত্তি, টিভিএছ আপাচি আৰটিআৰ, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ইণ্ডিগো ফ্লৰ কোট পেইণ্টছ, ফ্লেমিংগো আৰু চাইকেল পিয়ৰ আগৰবত্তি।